ঘোষণা হল গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল। আছুৰ দখলত চাৰিটা পদ, এন এছ ইউ আইৰ দখলত চাৰিটা পদ, অসম ছাত্ৰ পৰিষদৰ দখলত তিনিটা পদ আৰু এ বি ভি পিৰ দখলত দুটা পদ, ছাত্ৰ মুক্তিৰ দখলত এটা পদ। এইবাৰ কোনো ছাত্ৰ সংগঠনেই নাপালে একক সংখ্যাগরিষ্ঠতা। সভাপতি পদত বিজয়ৰ হাঁহি মাৰিলে হেমেন কলিতাই। আছু সমৰ্থিত প্ৰাৰ্থী আছিল হেমেন কলিতা। হেমেন কলিতাই সৰ্বমুঠ 1204টা ভোট লাভ কৰি বিজয় সাব্যস্ত কৰে। 376টা ভোটৰ ব্যৱধানত জয়ী হয় হেমেন কলিতা। সাধাৰণ সম্পাদক পদত নিৰ্বাচিত হয় এন এছ ইউ আইৰ সমৰ্থিত প্ৰাৰ্থী বিকি শৰ্মা। যোগাযোগ আৰু সাংবাদিকতা বিভাগৰ ছাত্ৰ বিকি শৰ্মাই 240টা ভোটৰ ব্যৱধানত জয়লাভ কৰে। ইয়াৰোপৰি উপসভাপতি পদত নবদ্বীপ বৰগোহাঁই, সহ সম্পাদকৰ পদত ৰশ্মি কলিতা বিজয়ী হয়। সংগীত সম্পাদিকা পদত প্ৰত্যাশী কলিতা, সাহিত্য সম্পাদকৰ পদত জ্ঞান প্ৰতিম দেৱশৰ্মা, তৰ্ক আৰু আলোচনা বিভাগৰ পদত ভাস্বতী দেৱী, সাংস্কৃতিক সম্পাদিকা পদত দিশা শৰ্মা নিৰ্বাচিত হয়। জয়লাভ কৰি বিজয় উৎসৱ পালন কৰিলে বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। হোষ্টেলখনৰ বেছি কষ্ট হৈছিলে, সকলে ইমান কষ্ট কৰিছে আৰু সঁচাকৈ ভাল লাগিছে। মই আচলতে ভাষাৰে বৰ্ণাব নোৱাৰিম মই কিমানখিনি সুখী হৈছোঁ। অনিশ্চিতভাৱে বিশ্ববিদ্যালয়ৰ সমস্যা বহুখিনি আছে, সেইকাৰণে সকলোৰে সহযোগত এক হৈ নহয় আমি হৈ গোটেইখিনি আমি হৈ সমস্যা উলাব চেষ্টা কৰোঁ। বহুত ভাল লাগিছে, আমাৰ হোষ্টেলৰ পৰা ডিবেটত উঠিছিলে, মানে ইমান এটা সুন্দৰ পৰিৱেশত থাকিছিলে, বহুত ভাল লাগিছে। গুৱাহাটী বিশ্ববিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীক যোনসকলে মোৰ হকে থিয় দি মোক ভোট দি জয়লাভ কৰাত মোক সফল কৰোৱালে তেওঁলোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। একেটা বছৰতে বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী সাক্ষী হ'ল দুটাকৈ নিৰ্বাচনৰ। পূৰ্বে ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হৈছিল বিশ্ববিদ্যালয়ৰ নিৰ্বাচন, উক্ত ছাত্ৰ একতা সভাৰ কাৰ্যকাল সম্পূৰ্ণ নহওঁতেই পুনৰ নিৰ্বাচন বিশ্ববিদ্যালয়ত। কোভিডৰ বাবেই এনে এটা পৰিস্থিতিৰ সাক্ষী হ'ল বিশ্ববিদ্যালয় সমাজ। ব্যুৰো ৰিপৰ্ট, এনকে টিভি।